নমস্কার বন্ধু বান্ধবী সকল, স্বাগতম জানাইছো পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছো আপোনালোকৰ সন্মুখত। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্টৰ কাৰণে বহুতই গুৰুত্বপূৰ্ণ ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব, আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। যি তিনিটা ছাবজেক্ট তেওঁ চইচ কৰিব, সেই তিনিটা ছাবজেক্টৰ ওপৰত আমি পৰীক্ষা অনুষ্ঠিত কৰাৰ প্ৰস্তাৱ এটা হয়। তিনিটা বিষয়ক লৈ হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা, আৰু এইটো লৈ বহুতে বহুত ধৰণৰ প্ৰশ্ন কৰি আহিছে, আৰু অভিভাৱক আৰু শিক্ষাৰ্থীৰো অসংখ্য ফোন কৰিছে শিক্ষামন্ত্ৰীলৈ। আৰু কোভিড পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰি পৰীক্ষা হ'বনে নহয় সেইটো নিৰ্ভৰ কৰিব। আৰু শিক্ষামন্ত্ৰীয়ে কৈছে পৰিস্থিতি উন্নতি হ'লে আমি পৰীক্ষা পাতিম, আৰু আমি 15 দিনৰ ভিতৰত পৰীক্ষা পাতিম বলৈ সাজু আছোঁ, আৰু মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা একেলগে অনুষ্ঠিত হোৱাৰ পৰিকল্পনা কৰিছে শিক্ষামন্ত্ৰী। আৰু নিজৰ পচন্দৰ তিনিটা বিষয়ক পৰীক্ষা দিলেই হ'ব ছাত্ৰ ছাত্ৰীসকলে, আৰু ইতিমধ্যে চৰকাৰে এই বিষয়ে খচৰা প্ৰস্তুত কৰি থৈছে। আৰু শিক্ষামন্ত্ৰীয়ে কি কৈছে আপোনালোকক গোটেইখিনি শুনাম। অহা 25 মে'ৰ ভিতৰত ছবিখন স্পষ্ট হৈ যাব কেতিয়া হ'ব পৰীক্ষা, আৰু আমি আশাবাদী কোভিড পৰিস্থিতি উন্নতি হ'ব, আৰু পৰিস্থিতি উন্নতি হোৱাৰ 10-12 দিনৰ ভিতৰতে পৰীক্ষা পতাৰ পৰিকল্পনা কৰিছে। আৰু অভিভাৱক আৰু শিক্ষাৰ্থীলৈ অসংখ্য ফোন কৰিছে, আৰু শিক্ষামন্ত্ৰী কি কৈছে আপোনালোকক গোটেইখিনি শুনাই আছোঁ। পৰীক্ষাটো এটা দীঘলীয়া প্ৰক্ৰিয়া হয়, যিহেতু আমাৰ হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিক দুয়োটা পৰীক্ষা একেলগে অনুষ্ঠিত হ'ব। এইটো সংকুচিত কৰি আমি 10 বা 12 দিনৰ ভিতৰত গোটেই পৰীক্ষাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰি পেলোৱাৰ কাৰণে আমি এটা সম্ভাৱনা, আমি এটা প্ৰস্তাৱ প্ৰস্তুত কৰি আছোঁ। কোনো সিদ্ধান্ত হোৱা নাই, মই কৈছোঁ যে প্ৰস্তাৱ এটা বিবেচনা কৰাৰ কাৰণে ড্ৰাফ্ট এটা প্ৰস্তুত কৰা হৈছে, যাতে এতিয়া ধৰি লওক মেট্ৰিকত 6টা ছাবজেক্ট আছে, আমি 6টা ছাবজেক্টৰ সলনি আমি 3টা ছাবজেক্টৰ চইচ বেছড ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে যি 3টা ছাবজেক্ট তেওঁ চইচ কৰিব, সেই 3টা ছাবজেক্টৰ ওপৰত আমি পৰীক্ষা অনুষ্ঠিত কৰাৰ প্ৰস্তাৱ এটা টেবুলত ৰখা হৈছে। আমি যি সময়তে স্বাস্থ্য বিভাগৰ পৰা আমি ছিগনেল পাম, আমি সিদ্ধান্ত গ্ৰহণ কৰিম। আৰু মাত্ৰ 15 দিন তাত আমি ঘোষণা কৰাৰ পৰা 15 দিন গেপ থাকিব, 15 দিনৰ পাছৰ পৰাই পৰীক্ষাটো আৰম্ভ হ'ব, 10-12 দিনত শেষ কৰিম। শেষত আপোনালোকক এটা কথা কৈ, নিজৰ পচন্দৰ তিনিটা বিষয়ত পৰীক্ষাৰ দিলেই হ'ব ছাত্ৰ ছাত্ৰীক, তেনেকুৱা বহুতেই মনত বহু ধৰণৰ প্ৰশ্ন আহি পৰিছে। কিন্তু শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে প্ৰস্তুত কৰিছে, এটা পৰিকল্পনা কৰিছে, কোনো ধৰণৰ সিদ্ধান্ত লোৱা নাই এতিয়ালৈকে। যিসকলে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব, সেইসকলে যেনেদৰে পঢ়ি আছে তেনেদৰেই পঢ়ি থাকক, কাৰণ এতিয়ালৈকে প্ৰস্তাৱ আনিছে, কোনো ধৰণৰ সিদ্ধান্ত লোৱা নাই। যেতিয়াই সিদ্ধান্ত হ'ব আপোনালোকক জনাই দিম, আৰু তেতিয়াৰ পৰাই আপোনালোকে যেনেধৰণৰ সিদ্ধান্ত দিব তেনেধৰণে আপোনালোকে পঢ়িব। এতিয়ালৈকে কোনো ধৰণৰ সিদ্ধান্ত হোৱা নাই, এইটো পৰিকল্পনা কৰিছে, এটা প্ৰস্তুত কৰিছে পৰিকল্পনা কৰি। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।